বিগত কেইবাদিন ধৰি অসমত নেৰানেপেৰা বৰষুণ হৈ থকাৰ ফলত নৈ উপনৈসমূহ ফেনে ফুটুকাৰে বাঢ়ি আহিছে ফলত ৰাজ্যৰ বিভিন্ন প্ৰান্তত বানে ভয়াৱহ ৰূপ ধাৰণ কৰিছে লখিমপুৰ জিলাৰ অসম অৰুণাচল সীমান্তৱৰ্তী পাহাৰৰ পৰা বৈ অহা খৰচোতা দোৰপাং দিহিৰি নদীৰ বাহৰনি পানীয়ে নাৰায়ণপুৰৰ কেইবাখনো গাঁও বুঢ়াই পেলাইছে খৰচোতা নৈৰ ঢলে মাগনোৱা নদগাঁও আদিকে ধৰি কেইবাখনো গাঁৱৰ বহু পৰিয়ালৰ ঘৰবাৰী বুঢ়াই পেলাইছে তাৰোপৰি গাঁৱলীয়া বাট পথসমূহ পানীৰে একাকাৰ হৈ পৰাত স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ লগতে ৰোগী চিকিৎসালয়লৈ যোৱাত যথেষ্ট সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে অঞ্চলটোৰ ভুক্তভোগী ৰাইজে চৰকাৰক অতি সোনকালে এটা স্থায়ী সমাধান কৰিবলৈ দাবী জনায় আঠ ন ৱাৰ্ডৰ মানুহ হয় প্ৰতি বছৰেটো পানী আমাৰ সমস্যাটো হৈয়ে থাকে আজি চাৰি পাঁচ বছৰ দিনৰ পৰা হৈ আছে চৰকাৰ হ'লেও গৈ থাকোঁ কিন্তু কোনো সুবিধা এতিয়ালৈকে নাই এনেকৈ আমি বহুত অসুবিধা পাইছোঁ ল'ৰা ছোৱালীৰ পৰা ধৰি স্কুললৈ অহা যোৱা ডক্টৰৰ ওচৰলৈ যোৱা মেলাৰ পৰা বহুত অসুবিধা কিন্তু চৰকাৰে যদি কিবা বান চানৰ চিন্তা কৰে তেতিয়া সোনকালে আমাৰ কিবা এটা উপায় হ'ব কিমানখিনি মানুহ আছে এতিয়া মানুহ কিমানঘৰ আছে আগত আৰু আমাৰ এইখিনি চাৰি পাঁচ ঘৰ মানুহ এনেকৈ ডুবিয়ে থাকোঁ প্ৰতি বছৰে পাঁচ চাৰিপৰা আঠ বছৰৰ পৰা সেইটো কাৰণে চৰকাৰে চোৱা নাই এতিয়ালৈকে কিন্তু ভাবিছোঁ চৰকাৰেটো কিবা এটা চিন্তা কৰে আৰু বাবুল বৰা লখিমপুৰ